নমস্কাৰ বন্ধুসকল, মই আপোনালোকৰ মাজত লৈ আনিছোঁ ছাগলী পালন এটা লাভ ব্যৱসায়। চ' আপোনালোকে মোৰ ভিডিঅ'টো ফাৰ্ষ্টৰ পৰা লাষ্টলৈকে চাই যাই থাকিব। চ' মই মানে আজি মই ছাগলীবিলাক জংঘলত লৈ আনিছোঁ, মানে জংঘলত বহুতখিনি পাত পায় না, তাৰ কাৰণে মই মানে জংঘলত লৈ আনিছোঁ। আৰু আজি এইটো চোৱা আপোনালোকে কেনেকৈ ভালকৈ খায়, লতাপাত হয় এইটো ইয়াৰ লতাপাত, এইটো লতাপাত বহুত ধুনীয়াকৈ খায়। এনে আৰু এটা আছে আমাৰ এইটো বৰত মানে মেচংগালি বুলি কয় আৰু আমাৰ বৰত, অসমীয়া বা বেলেগ বেলেগ ভাষাত কি কি কয় এইটো গম নাপাওঁ মই। আমাৰ এইটো মানে এইটো বহুত ধুনীয়াকৈ খায়, মানে এইটো দেখিছা সেইকেইটা পাতটো বহুত ধুনীয়াকৈ খায়, সেনে বহুত আৰামত খাই আছে। গোটেইকেইটা ছাগলীক মই ইয়াত লৈ আনিছোঁ, আমাৰ আৰামত খাই আছে। এনে ইয়াত চোৱা এইটো পাত বহুত ধুনীয়াকৈ খায় এনে, আৰু এইখিনি মানে পুৰা জংঘলে জংঘল আৰু। এইখিনি অলপ ধান ৰোৱা আছে, এইখিনি আমাৰ এইটো ইয়াত গাম্বাৰী চিগুন এনেকুৱা বহুত কিবাকিবি গছ লগাই দিছোঁ আৰু মই। চোৱা এইটো খাচী হয়, ছয় দাঁতৰ খাচী, আঠ দাঁত ৰাণিং হৈছে আৰু এতিয়া। এনে মানে জংঘলত এনেকুৱা এৰি থৈ দিলে মানে বহুত ধুনীয়াকৈ খায়, মানে এনে এইটো চোৱা সেইকেইটা আৰামত বহুত আৰামত খাই আছে, মানে এনে এইয়া চোৱা বহুত আৰামত খাই থাকে। মানে অলপ চলপ চাব লাগে আৰু, মানে জংঘলত লৈ আনিলে মানে ক'ৰবাত ঘূৰি থাকে না, এনে ক'ৰবাত যাই পায় গমেই নাপায়, তাৰ কাৰণে মই অলপ চালি মানে ভাল হয় আৰু। আহি এইটো আৰু বাকী টাই ফলাইছে আৰু, বহুত আৰামত খাই থাকে এনে। মানে আপোনালোকৰ ওচৰতো যদি এনেকুৱা যদি জংঘল জংঘল আছে, মানে আপোনালোকে যদি ফ্ৰী টাইম পায় মানে এৰি থৈ ফেলে আৰামত খুৱাব পাৰে ঘাঁহগিলা। এইটো চোৱা ফুল হোৱাইট হয়, এইটো ব্লেক এণ্ড হোৱাইট বহুত ধুনীয়াকৈ খায়। আচ্ছা মই যোনটো দেখাইছিলোঁ এইটো মেচংগালি বুলি কোৱাটো, এইটোৱে বহুত ধুনীয়াকৈ খায় নে এইটো চোৱা। আৰু এইফালে আছে বহুত, মানে এইখিনি জেগা মানে জংঘলে জংঘল আৰু, জংঘল ওচৰত মানে জংঘল টংঘল থাকিলে মানে ভাল এৰি দিব পাৰে, আৰু জংঘল চংঘল নাই মানে আৰু ঘাঁহৰ অলপ প্ৰব্লেম হয় আৰু। এতিয়াতো আৰু ধান কটা সময় হৈছে, পথাৰত লৈ যায় অলপ চলপ খুৱাব পাৰে আপোনালোকে। এইটো চোৱা আৰামত খাই আছে সি কিন্তু এই মায়েজনী কিন্তু কি কয়, এই মায়েজনীয়ে একবাৰত তিনিটা চাৰিটা এনেকুৱা পোৱালি দিয়ে, সি পোৱালি দিয়াত ভাল সি, কিন্তু তাৰ অলপ চেহেৰাটো বেয়া আৰু। মই চেহেৰা বনাবৰ কাৰণে চেষ্টা কৰি আছোঁ, তাক পিলুৰ ঔষধ চকুত খুৱাই আছে, চেহেৰা হ'ব লাহেকৈ। এইখিনি মোৰ গৰু দুটা, এইটো আছে পোৱালি, এইখিনি এইটো চিগুন গছৰ এইফালে চাইড এনেকুৱা আছে, চাপাত বাগান আছে। আপোনালোকেও যদি ছাগলীবিলাক মানে এনেকুৱা এৰি থৈ দিলে ভাল হয়, মানে যোনে যাই পাৰে মানে ছাগলীবিলাক মানে এনেকৈ এৰি দিলে ভাল আৰু, কালাৰ মানে খাৱাত এনে নিজৰ ইচ্ছামতে খাব পাৰে, নিজৰ ইচ্ছামতে যদি খাব পাৰে সেনে ভাল পায় আৰু, ঘূৰি ঘূৰি যদি খাব পাৰে সেনে ভাল পায়। মানে ঘৰত বান্ধি থৈ পেলাই মানে পিঞ্জৰাত মানে
সোমাই থৈ ফেলে থৈ দিলে এনেকুৱা দিলে এনে ভাল নালাগে, তাৰ কাৰণে মানে অলপ সেনেকুৱা ঘূৰা ঘূৰি এনেকুৱা কৰি থাকিব লাগে। যদি আৰু এটা কথা হ'ল বন্ধুসকল, মানে আপোনালোকে যদি ছাগলী পুহিছে মানে ছাগলীবিলাক যদি দৰৱ দিয়ে যদি দৰৱ দি থাকি ৰাখিব আৰু যদি এৰি দি থাকিব লাগিব, মানে এৰি দি ফেলে ছাগলীবিলাক মানে দৰৱ দিয়ে মানে ছাগলীটো বহুত কান্দে আৰু ছাগলীগিলা মানে ভাল লাইনত নাহে আৰু যদি এৰি দিয়ে মানে এৰি দি থাকিব লাগে। এইটো দেখিছে মোৰ মানে অলপ মোৰ কষ্ট হয় না, তাৰ কাৰণে মানে দৰৱ দিয়া হয় আৰু মই মাজে মাজে যদি টাইম পাই মানে এৰি দিয়ে চাই ফেলে এনেকুৱাই এৰি দি ফেলে চাই থাকে আৰু। এইটো চোৱা বাচ্চা কিমান ডাঙৰ হ'ল, মোৰ এই আগতেও দেখাইছিল আপোনালোকক চিৰহী আৰু লোকেল লগত ক্ৰছ কৰা আছিল, এইটোৱেই তাৰ মায়েজনী। হাইট বহুত ভাল হ'ল এতিয়া চা আপোনালোকে কিমান ধুনীয়া হ'ল, এইটো এটা আছিল আৰু ব্লেক বহুত ধুনীয়াকৈ খায় আৰু আৰামত বিন্দাছকৈ খাই থাকে এনে। চোৱা কেনেকৈ উঠি উঠি খাই থাকে এনে, মানে লতা পাতখিনি বেছিকৈ খায় আৰু। এইটো জংঘলীয়া মেচংগালী বুলি কোৱাটো মই এইটোও খায় কিন্তু কমকৈ খায় আৰু এইটো, কিন্তু লতা পাতটো বেছি খায়, লতা পাতটো বেছি খাই ভাল লাগে নেকি এনে, মানে লতা পাতটো বেছিকৈ খায় আৰু। এই খাচীটো বিৰাট খেচৰা আছে, বেটিং ৰজা হয় ই, মই বেটিং ৰজা। বেটিং ৰজা এইটো হয় বুলেট ৰজা, এইটো আছে চামিলি, এইফালে এতিয়া আছে ব্লেক এণ্ড হোৱাইট, পেটত তাৰ হোৱাইট আছে, ধুনীয়া ধুনীয়া কালাৰ হয়। এইটো দেখিছে আপোনালোকে মুস্কান হয় তাৰ নাম। চবৰ ছাগলীটো মই এটা এটা মানে নামটো ৰাখিছোঁ আৰু, নাম ৰাখিলে মানে নিজেই মানে মাতিবলৈ কাৰণে ভাল লাগে, নামটো কৈ ফেলে মাতিবলৈ মানে ভাল লাগে আৰু। চ' আজিৰ ভিডিঅ'টো সেইখিনিতে শেষ হ'ল বন্ধুসকল। চ' যদি আপোনালোকে মোৰ ভিডিঅ'টো লাষ্টলৈকে চাই আছে তেওঁলোকক ধন্যবাদ জনাইছোঁ, থেংক ইউ ছ' মাছ।